নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত অব্যাহত সংগ্রাম চুকে কোণে জ্বলিছে ক্ষোভৰ জুই নাগরিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত ডিব্ৰুগড়ত শনিবাৰে কেইবাটাও দল সংগঠনৰ নেতৃত্বত ৰাজপথলৈ হিলদল ভাঙি ওলাই আহিল অগণন লোক সমদলত অংশ ললে কেইবাখনো শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে অসমৰ গাঁৱে চহৰে নগৰে সকলোৱে আইন বিৰোধিতা কৰিছে তথাপিও আজি তাৰিখত অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে কোনো ধৰণৰ সহাৰি দিয়া নাই দল সংগঠনৰ কথা নাই আমি অসমক কেতিয়াও এনেকে বিদেশী সংস্থাপন লবলৈ আমি এৰি দিব নোৱাৰোঁ আমি সংগ্ৰাম কৰিয়ে থাকিম যেতিয়ালৈকে অন্ত নপৰে সবান্দ শুনোৱালে ডাঙৰীয়াই অলপ ভাবি চিন্তি চাব লাগিছিলে যে আমাৰ অসমখনত বাংলাদেশী কিয় জাপি দিব বিচাৰিছে আমি কোনোমতে মানে মানি নলওঁ এই দৃশ্য চৰাইদেউৰ মাহমৰাৰ আছুৰ লগতে বিভিন্ন দল সংগঠনৰ সহযোগত কাকতিবাৰী তিনিআলিত বিশাল সমদল বাহিৰ কৰি বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ইয়াৰ মামৰাবাসী ৰাইজ ওলাই আহিছে সকলোৰে কথা এটাই যে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 অতি শীঘ্ৰে কেন্দ্ৰীয় চৰকাৰে বাতিল কৰিব লাগে জাতি মাতি কথাৰ কোৱাৰ কাৰণে ৰাইজে যেনেধৰণে তেখেতক গাদীত বহাইছিলে কিন্তু তেখেতসকলক গাদীচ্যুত কৰিবলৈ কিন্তু বেছি সময় নালাগিব সেই কথা কিন্তু আজি আমি মামৰাৰ পৰা আমি অসম চৰকাৰলৈ কিন্তু আমি সকীয়নি প্ৰদান কৰিছোঁ প্ৰচণ্ড বৰষুণক উনেওচি আছুৰ লগতে 28টা জাতীয় সংগঠন কৰ্মচাৰী পৰিষদ সাহিত্য সভাৰ উত্তাল প্ৰতিবাদত কপিল সৰুপথাৰৰ আকাশ বতাহ প্ৰতিবাদী সমদলত অংশ ললে শতাধিক ছাত্ৰ ছাত্ৰীয়ে ধনী মহকুমা ছাত্ৰ সন্থাই গণ বিক্ষোভৰ জৰিয়তে নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল কৰিবৰ কাৰণে অসম চুক্তি ৰূপায়ণ কৰা অসম চুক্তিৰ আধাৰত সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰাৰ দাবীত আজি গণ প্ৰতিবাদ কাৰ্যসূচী আৰম্ভ কৰিছে গণ বিক্ষোভ কাৰ্যসূচী আৰম্ভ কৰিছে বৰষুণৰ বতৰকো নেওচি ৰাইজ হাজাৰ হাজাৰ ৰাইজ আজি ইয়ালৈ ওলাই আহিছে ইয়াৰ পৰা এটা কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি প্ৰত্যাহ্বান জনাব বিচাৰিছোঁ নাগপুৰ আৰু দিল্লীৰ ওচৰ নাথলৈ যদি আপুনি দিছপুৰত শাসন চলাম বুলি ভাবিছে তেতিয়া কিন্তু আমি কেতিয়াও আপোনাক ক্ষমা নকৰিম সেই কথা জনাৰ প্ৰয়োজন আছে এই জে ৱাই চি পিৰ নেতৃত্বত ধেমাজিৰ কাছাৰী মৈদানত বিভিন্ন দল সংগঠনৰ প্ৰতিবাদী সমদল অসমৰ ৰাইজে গাঁৱে ভূঞে চৰণগৰে নাগৰিকত্ব সংশোধনী বিধেয়কটো বাতিল হোৱাটো বিচাৰিছে আৰু এই বাতিল হোৱাটো জাতীয় নায়ক হিচাপে জাতীয় দায়িত্ব পালন কৰক আৰু তেওঁ জাতি মাটি ভেটিৰ প্ৰতিশ্ৰুতি দিছিল যদি প্ৰতিশ্ৰুতি দি তেওঁ প্ৰতিশ্ৰুতি ৰক্ষা কৰিব নোৱাৰে জাতীয় নায়ক হৈ নাথাকে অহা অনাগত দিনত তেওঁ জাতীয় খলনায়ক হ'ব এইটো নিশ্চিত গোৱালপাৰাত হাতে হাতে প্লে কাৰ্ড বেনাৰ লৈ চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তোলে ডি ৱাই এফ আই আৰু এছ এফ আইৰ শতাধিক কৰ্মীয়ে নাগৰিকত্ব সংশোধনী বিধেয়ক প্ৰত্যাহাৰৰ দাবীত ৰঙিয়াৰ মধ্য পাণ্ডৰী আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত কেইবা শতাধিক ছাত্ৰ ছাত্ৰীৰ গণ বিক্ষোভ কাৰ্যসূচী আনহাতে অসমত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠীকে আত্মমৰ্যাদাৰে জীয়াই থাকিবলৈ দিয়াৰ লগতে তেওঁলোকক সুৰক্ষা দিয়াৰ ব্যৱস্থা কৰিব লাগে বুলি মন্তব্য কৰে এপছুৰ সভাপতি প্ৰমোদ বড়োৱে অসম আৰু উত্তৰ পূৰ্বাঞ্চলত সেই চিটিজেনশ্বিপ বিলটোৱে মাৰ্জিনেলাইজড গ্ৰুপবিলাকক এথনিক যি গ্ৰুপ আছে সেইসকলৰ কাৰণে এটা এটা ভাবুকিৰ এটা সৃষ্টি কৰিছে ইটছ এ থ্ৰেট ফৰ দ্য মাৰ্জিনেলাইজড ইন এথনিক কমিউনিটিজ গতিকে আমি সেইটো সহজে ল'ব পৰা নাই মুঠতে জাতিৰ জটিল সন্ধিক্ষণত উজনিৰ পৰা নামনি শদিয়াৰ পৰা ধুবুৰীলৈ ধাৰাবাহিক আৰু ঐক্যবদ্ধ সংগ্ৰাম অব্যাহত ৰাখিছে ৰাজনৈতিক আৰু অৰাজনৈতিক দল সংগঠনসমূহে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট